চিনি পাই নাই কোৱাজন কি নাম মোহন বুলি কয় মোহন কি লিখে মোহন আমি লিখে নেকি আইজন চিনি নাপায় ইজন চিনি নাপাম চাউল কৰা বুলি শুনিছিলোঁ কমচে এতিয়ালৈকে চাৰি পাঁচটা ঘটনা হৈ গৈছে মই দলঙত এতিয়ালৈকে এই টুকুৰা স্পটে দিছে আৰু এনেকুৱাতো এক্সিডেণ্ট সৰু সুৰাখিনি ডেইলি ডেইলি হৈ থাকে তাত ইয়াত একচুৱেলি এচি ব্ৰেকাৰ আমাক বহুত প্ৰয়োজন হৈছে আৰু দলঙৰ মাৰত টাৰ্ণিং হৈ গ'ল নাই মানে ধৰিব নোৱাৰে চিধা গুচি যায়গৈ গৈ মাৰি দিয়ে গৈ পেলাই মানে কমচে মাৰত